সদায় আপোনালোকৰ মাজলৈ দুপৰীয়া সাঁজত কি কি বনাওঁ এটি লং ভিডিঅ' লৈ আহোঁ আজিও লৈ আহিছোঁ আজি দুপৰীয়া সাঁজত কি কি বনালোঁ আহকচোন চাওক এইফালে কেইটামান মুগৰ দাইল ভালদৰে ধুই কুকাৰতে বহাই দিছোঁ জোখমতে পানী দিলোঁ আৰু সোৱাদ অনুযায়ী নিমখ দিছোঁ এতিয়া ঢাকনিখন লগাই প্ৰায় চাৰি পাঁচটামান চিটি মাৰি ল'ম কাৰণ মুগৰ দাইল সিজোঁতে অলপ সময় লাগে আৰু এইফালে আকৌ চাহ বনাই আছোঁ দেখিছে এয়া চাহখিনিও বাকী ল'লোঁ চাহখিনি নমাই তাত আকৌ কুকাৰটো বহাই দিছোঁ এয়া দুপৰীয়া আকৌ মোৰ ভাত বনাব আহিলে একাপ চাহ খোৱাৰ নিচা আছে সেয়ে চাহকাপো বনাই লওঁ ভাতৰো ৰেডি কৰি থাকোঁ এইফালে চাহকাপ খাই লওঁ চাহকাপ খাই আকৌ এইফালে সৰু কুকাৰ এটাত কঁঠাল আৰু আলু বহাই দিছে এতিয়া কঁঠাল খোৱা বতৰ গ'ল কিন্তু ঘৰৰ পৰা দি পঠাইছিল এই কেঁচা কঁঠাল এটা সৰু সেইকাৰণে আজি তৰকাৰী বনালোঁ খাবলৈ কিন্তু খুবেই বেছি টেষ্টি হৈছে জোখমতে পানী দিলোঁ সোৱাদ অনুযায়ী নিমখ দি এটা চিটি মাৰি ল'ম কাৰণ বহুত বেছি সিজিব নিদিওঁ কঁঠালখিনি সেয়া গেছত আনফালে আকৌ বহাই দিলোঁ এইফালে কঁঠালখিনি হ'ব সিফালে দাইলখনো হৈ যাব এইফালে আকৌ মচন্দৰীক অলপ আছিল শুকাইয়ে গৈছে দেখিছেনে বাৰু আনি থোৱা প্ৰায় চাৰি পাঁচদিনমান হৈছিল মচন্দৰীখিনি শুকাই গৈছে হ'লেও বাৰু ধুই এনেকৈ বনাম মই আকৌ মচন্দৰী খাবলৈ বহুত বেছি ভাল পাওঁ মছন্দৰীৰ যে গোন্ধটো ইমান যে ভাল লাগে মোৰ এনেকৈ গোটেইখিনি ধুই বাছি লৈছোঁ বাছি ধুই ল'ম আনফালে সৰু কেৰাহী এখন বঢ়াই দিছোঁ কেৰাহীখন গৰম হওঁতে মছন্দৰীৰ পাতকেইটা দিলোঁ তাৰ লগত দিছোঁ দুটা কেঁচা জলকীয়া আৰু কেইফুটামান দিছোঁ নহৰু সোৱাদ অনুযায়ী নিমখ দিলোঁ এতিয়া অকণমান তাতে পানী দিম নহ'লে সিজোঁতে অসুবিধা হ'ব সেইকাৰণে অলপ পানী দিম বহুত বেছি নহয় অকণমানে ইয়াত দেখিছেনে অকণমান পানী দিছোঁ এইখিনি অকণমান লৰাই লৈছোঁ এতিয়া ঢাকনিখন লগাই জুইটো একেবাৰে কমাই সিজিবৰ কাৰণে ৰাখি থৈ দিম এয়া দেখিছেনে মোৰ পানীখিনি শুকাই ধুনীয়াকৈ এইখিনি সিজি গৈছে এয়া মৰমচন্দৰি হৈ গৈছে এইখিনি ভালদৰে হাতেৰে পিটিকি ল'ম খাবলৈ যে ইমান টেষ্টি হয় আনফালে আকৌ কেৰাহী এখনত তেল গৰম হৈ আছিল তাতে দিলোঁ গোটা জিৰা কেইটামান এতিয়া তাত দিছোঁ শুকান জলকীয়া দুটা দাইলত আকৌ শুকান জলকীয়া দি চাম্ভাৰ দিলে খাবলৈ বৰ টেষ্টি হয় এয়া তেজপাত দিলোঁ দুখিলা আৰু উঠে তেলিয়াই লোৱা আদা নহৰু অলপ দিছোঁ এইখিনি অকণমান ৰঙচুৱাকৈ ভাজি লৈছোঁ এতিয়া তাত দিম জোখমতে হালধি এই যে দাইলত নহৰু গোন্ধটো আহে ইমান যে ভাল লাগে আৰু জোখমতে মই হালধি দিলোঁ অকণমান লৰাই লৈছোঁ এইখিনি এতিয়া দাইলখন বঢ়াই দিম আৰু দাইলখন দেখিছেনে চাৰি পাঁচটামান চিটি মাৰি লৈছোঁ বৰ ধুনীয়াকৈ সিজি গৈছে অকণমান পানী দিছোঁ পানীটো অলপ কমি গৈছিল গৰম পানী অলপ দি দিলোঁ ভালদৰে এইখিনি লৰাই লৈছোঁ এতিয়া তাত এটা বস্তু দিম আপোনালোকে বা খাইছেনে নাই নাজানো মাছৰ মূৰ দিম এয়া অকণমান জিৰা গুড়ি দিছোঁ আগতে দি এইখিনি লৰাই লৈছোঁ এয়া মাছৰ মূৰ দিছোঁ মূৰটো দিয়াৰ ভিডিঅ'টো ৰাখিব নহ'ল মাছৰ মূৰ দিয়াৰ ভিডিঅ'টো মাছৰ মূৰ দিছোঁ এইদৰে বাৰু খাইছেনে নাই নাজানো মুড়ি ঘণ্টা খা খোৱা হয় কিন্তু এইদৰে মই আজিৰে সৈতে দুদিন বনালোঁ খাবলৈ কিন্তু বহুত বেছি টেষ্টি হয় মাছৰ মূৰটো দি অলপ সময় উতলাই থাকিব এয়া দাইলখন মোৰ খাবৰ বাবে ৰেডি হৈ গ'ল সেই একেখন কেৰাহীতে আকৌ ধুই লৈছোঁ তেল গৰম হৈ আছিল তাত দিলোঁ হালধি দি এতিয়া কঁঠাল আৰু আলুখিনি একেলগে ভাজি লৈছোঁ অকণমান সময় ভাজি ল'ম চাৰি পাঁচ মিনিটমান সময় যাতে কেঁচা ল কি কয় চৰি কঁঠালৰ এটা কেঁচা গোন্ধ যে থাকে সেইটো নাথাকিব এইখিনি অলপ ভাজি লৈছোঁ আৰু ভজা হৈ গ'ল আকৌ সেই কেৰাহীখনতে আকৌ তেল গৰম হৈ আছিল তাত দিলোঁ গোটা জিৰা কেইটামান তেজপাত দিছোঁ এখিলা এতিয়া ডাঙৰ পিঁয়াজ দুটা দি দিলেও তিনিটামান দিছোঁ কেঁচা জলকীয়া এইখিনি অকণমান ভাজি লৈছোঁ কঁঠালৰ তৰকাৰীত আকৌ অকণমান তেলটো বেছিকৈ লাগে এয়া থেতেলীয়া লোৱা আদা নহৰু দিলোঁ মাজতে এইখিনি ভালদৰে ভাজি ল'লোঁ এয়া আনফালে আকৌ বাউল এটাত লৈছোঁ দৈ অলপ এই পিঁয়াজখিনি ভজা হয় মানে এইফালে বাউল এটাত লৈছোঁ দৈ ডাঙৰ চামুচেৰে দুই চামুচ হ'ব এই চামুচখনেৰে অলপ অলপ দিয়াৰ কাৰণে তিনিবাৰমান দিয়া গৈছে তাৰ লগত এতিয়া দিম জিৰা গুড়ি এয়া গৰম মছলা গুড়ি অলপ দিছোঁ আৰু ধনিয়া গুড়ি অলপ দিছোঁ এতিয়া দিছোঁ হালধি গুড়ি জলকীয়া গুড়ি এইখিনি ভালদৰে মিহলাই লৈ এই ভাজি থোৱা পিঁয়াজখিনিৰ ওপৰতে দি দিলোঁ অকণ পানী দি মিহলাই লৈ পিঁয়াজখিনিৰ ওপৰত দি দিছোঁ এইখিনি ভালদৰে ভাজি ল'ম এতিয়া জুইটো কমাই এইখিনি ভাজি আছোঁ আৰু এতিয়া তাত কঁঠালখিনিও দি দিলোঁ কঁঠালখিনি দি এইখিনি ভালদৰে ভাজি ল'ম মই গোটেইখিনি দেখুওৱা নাই কাৰণ বহুত দীঘল হৈ যায় ভিডিঅ'খিনি সেইকাৰণে মই মাজে মাজে অলপমান স্কিপ কৰি দিছোঁ এইয়া এইখিনি ভাজি লৈছোঁ জুইটো কমাই লৈ প্ৰায় ছয় সাত মিনিটমান সময় এইদৰে মছলাৰ সৈতে কঁঠালখিনি ধুনীয়াকৈ ভাজি ল'ব খাবলৈ যে ইমান টেষ্টি হয় দৈ দি যদি বনাই খোৱা নাই বনাই খাই চাব এয়া কঁঠাল সিজোৱা পানীখিনি পেলাই দিয়া নাই তাতে নিমখ দিয়া হৈছিল সেইবাবে সেই পানীখিনিকে মই ইয়াতে দি দিলোঁ দি এইখিনি ভালদৰে লৰাই দিছোঁ আৰু ধুনীয়াকৈ উতলিব দিছোঁ যাতে ধুনীয়া এটা কালাৰ আহে এয়া দেখিছেনে মোৰ কঁঠাল হৈ গ'ল আৰু মই জোল কৰা নাই এনেকুৱা গ্ৰেভি হিচাপত ৰাখিছোঁ খাবলৈ যে ইমান টেষ্টি হৈছিল আজি কঁঠালখিনি এইফালে দেখিছেনে পৰহীয়াকেমঠিয়াকো চাফা কৰি লৈছোঁ পাতকেইটাই এইদৰে ঠাৰিৰ পৰা আঁতৰাই লৈছোঁ ভালদৰে ধুই সেইখিনি কাটি ল'লোঁ এইফালে আকৌ কেৰাহীত পিঁয়াজ ফুৰণ পকা জলকীয়া দুটা জোখ পতা হালধি দি শাকখিনি বঢ়াই দিছোঁ পুৰৈ শাকৰ ভাজিত আকৌ মই নহৰুও দিওঁ কিন্তু আজি লৰালৰি হ'ল একদম নহৰু দিব নহ'ল পিঁয়াজকে দি দিছোঁ এনে মই পিয়াঁজৰ সলনি নহৰু দি দিওঁ সোৱাদ অনুযায়ী নিমখ দিলোঁ এইখিনি ভালদৰে লৰাই লৈছোঁ এতিয়া ঢাকনিখন লগাই সিজিবৰ কাৰণে ৰাখি থৈ দিলোঁ বহুত বেছি সময় নালাগে পুৰৈ শাকৰ ভাজি আকৌ অতি সোনকালে হৈ যায় আজি কিবা হঠাৎ চৰ্দি লাগি গ'ল নাকটো বন্ধ হৈ আছে কথাবিলাক অলপ বেলেগ ধৰণৰ হৈছে চাগে এয়া ঢাকনি লগাই দিছিল ঢাকনিখন গুচাই লৰাই দিলোঁ হৈয়ে গৈছে মোৰ পুৰসেকৰ ভাজি ইয়াক গোটেইখিনি ৰেডি কৰি লৈছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ